কবিতা কেনে কই লিখে কেনে কই লিখে নবার গান প্ৰিয়া, মোৰ হাতত ধনৰ কিতাপখন নথকাৰ বাবেই তোমাৰ প্ৰেমৰ পৰীক্ষাত পাছ নহ'লো মই। বহুত আশা আছিল জানা, বহুত। তোমাৰ মৰমৰ ৰিজাল্ট পাবলৈ, যৌৱনৰ কলেজখনত এডমিশ্যন ল'বলৈ, কিন্তু ফেল ফেল হলো মই। আৰু তাৰ পিছৰ পৰাই মোৰ হৃদয়খন নট ৱেল। এতিয়া নিজকে চম্ভালিম কেনেকৈ? সুখৰ কবিতাবোৰো যে পঢ়িব নোৱাৰো। মনটো সদায় ইম'চনেল, মোৰ হৃদয়খন নট ৱেল, বুকুত বিষাদবোৰ লৈ ভাবিছিলোঁ ধনৰ কিতাপখন নহ'লেও মনৰ কিতাপখনেৰে তোমাৰ প্ৰেমৰ পৰীক্ষাত পাছ কৰিম মই, প্ৰিয়া।